নমস্কাৰ পগলা প্ৰেমিকৰ কবিতা আজিৰ কবিতা নষ্ট নিশাৰ সুবাস প্ৰবীৰৰ স্বৰচিত কবিতা পাঠ নিজম নিশাবোৰে ভুমুকি মাৰে নীৰৱে নিমাতে হলাজ হাঁহিৰে নৈ শব্দৰ উৰণিৰ তলেৰে নৱপৰিণীতা প্ৰেমিকাৰ দৰে যি কেতিয়াও স্পৰ্শ হোৱা নাছিল কিন্তু দুচকুত ৰাখিছিল অগণন স্পৰ্শৰ অনুভূতি আৰু তপত শিহৰণ নঙলা মুখৰ মাধৈ মালতী জোপাই হিচুকি জগাই মোক প্ৰতি পুৱাৰ প্ৰথম ৰেঙনিত মাধৈ মালতীৰ সুবাসত মই উশাহ লওঁ স্মৃতিৰে ভৰা এক তন্দ্ৰা লুটা উশাহ দুষ্ট মাধৈ মালতী জোপাই মনত পেলাই দিয়ে নিৰাভৰণ আঁউসী ৰাতিৰ বহু গোপন কথা বতাহৰ আচলত এটি সুবাস বিয়পি থাকে আমোল মোলাই কিন্তু কিহৰ এই সুবাস এটি ফুল কুমলীয়া তনু নে এটি চিনাকি অবিস্মৃত মিঠা ক্ষণৰ নাই কোনো উত্তৰ কেৱল অনুভৱ আৰু অনুভৱ আজিৰ এই নিশা নিৰ্মমভাৱে মোহিনী মোৰ নিসংগ শীতলিত পৰি থকা পলাশী সুৰিতৰ কল্পনাৰ দৰে মই চকু মুদি থাকোঁ আৰু দুচকুত ধৰা দিয়ে অলেখ ছায়া তৃষাতুৰ পিয়াসী কেৱল চাই থাকে অপলক গোপনে লিপচাৰে অব্যক্ত কামনাৰে এঙাৰ কলা কোঠাত আধা জ্বলা লিপচিত প্ৰতীক্ষাৰ ধোঁৱাৰ কুণ্ডলিত যেন এটি সপোন ভাহে সাৱটিব খুজিলেই সি কুচিমুচি আঙুলিতে পমি যায় নষ্ট নিশাৰ কি যে শিহৰণ জলঙাৰে চিটিকি অহা পুৱাৰ কিৰণে কিয় বাৰু কথাটো কোৱাই তথাপি নষ্ট নিশাৰে নিষ্কৃত সুবাসে প্ৰতিটি উপচাই প্ৰাচীৰ ভাঙে অহৰ্নিশে আৰু সুবাস বিয়পায় অতিৰ পোহৰ মেলাত কিয়নো সুবাসবোৰ শব্দতকৈও বেছি গভীৰ নষ্ট নিশাৰ সুবাস শব্দহীন অথচ শব্দতকৈও গভীৰ নষ্ট নিশাৰ সুবাস শব্দতকৈও গভীৰ ধন্যবাদ নমস্কাৰ।